Good evening everyone. মই Gitasri আপোনাক মোৰ YouTube চেনেল হেল্ডি ওয়েলে স্বাগতম জনাইছো। পুনৰ মই এটা আকৌ মাছৰ ৰেচিপি লৈ আহিছো। গৰম বেছি পৰিছে, পাকঘৰ বেছি সোমাবন মন নাযায়। তো বিলাহী, আদা, নহৰু, এফাল পিয়াজ, অকণমান পাঁচফোৰণেৰে আজি মই ঝটপট খানাটো বনাম বুলি ভাবিছো। তো তেলত এফাল পিয়াজ, পাঁচফোৰণ আৰু আদা নহৰু দি ভাজি ললো। কিন্তু দুৰ্ভাগ্যবশতঃ বিলাহীখিনি ভাজি থাকোঁতে আলহী ওলাল, তো মই ভিডিঅ' বনাব নোৱাৰিলোঁ। এতিয়া কথা হ'ল বিলাহীখিনি ভাজি লৈ মই 1.5 গিলাচমান গৰম পানী দিছোঁ আৰু ভাজি থোৱা মাছখিনি দি উতলিব দিছোঁ। প্ৰায় গেছ কম কৰি মই প্ৰায় 15ৰ পৰা 20 মিনিটৰ ভিতৰত মোৰ মাছৰ জোলখন হৈ গ'ল। দেখিছে ইমান ধুনীয়া কালাৰ আহিছে, খাবলৈও খুব সোৱাদ লগা হৈছে। গৰম বেছি পৰিছে কাৰণে মই জলকীয়া ব্যৱহাৰ কৰা নাই, কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই। খাবলৈ কিন্তু সোৱাদটো খুব ভাল হৈছে।